হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্নিং। সকলোৱে খবৰ ভালনে বাৰু? মই পূজাই পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটি ৰেচিপি ভিডিঅ'লৈ, হেচটেগ পূজা চেনেলটোলৈ। আজি মই আপোনালোকৰ ওচৰলৈ বহুত সৰু সৰু তিনিটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব বুলি, আৰু শেষত জনাবলৈ নাপাহৰিব যে কেনে লাগিল আপোনালোকৰ। মই আজি ভেদাইলতা পাত, নৰসিংহ পাত, বেচন মিক্স কৰি বৰা বনাম। কণী আৰু বিলাহী মিক্স কৰি ভাজিম, আৰু পদুনা আৰু নেমু মিক্স কৰি চাটনি বনাম। বলক তেনেহ'লে আমি বনোৱা আৰম্ভ কৰোঁ। পদুনা চাটনি বনোৱাৰ কাৰণে মই লৈছোঁ এইখিনি পদুনা, আৰু লৈছোঁ নেমু দুপিচ, জলকীয়া লৈছোঁ তিনিটা, নহৰু লৈছোঁ দুই ফুটা, আৰু আদা লৈছোঁ দুপিচ, কিয়নো পদুনা চাটনি টেঙা দি খাই বহুত বেছি টেষ্টি লাগে। খিনি লৈছোঁ পদুনা, দেখিছে আপোনালোকে কিমানখিনি লৈছোঁ মই পদুনা। এই দুফুটা লৈছোঁ নহৰু, এই দুপিচ লৈছোঁ আদা, এই তিনিটা লৈছোঁ জলকীয়া, আৰু এই দুপিচ লৈছোঁ নেমু। যিকোনো টেঙা দিব পাৰিব, কিন্তু তেতেলি বা নেমু হ'লে বেছি খাই টেষ্টি লাগে। যিহেতু মোৰ ওচৰত তেতেলি নাই, সেয়েহে মই নেমু দুপিচ দিছোঁ, নেমু দুপিচ দিছোঁ। আপোনালোকে সোৱাদ অনুযায়ী যিমান টেঙা খায় সিমান দিব। আৰু ইয়াৰ লগত মিক্স কৰিম নিমখ। এতিয়া পদুনা আৰু বাকীখিনি বস্তু মই মিক্সিত দি দিওঁ। এয়া দুপিচ দিছোঁ নেমু, পদুনাৰ লগত দুপিচ দিছোঁ নেমু, ইয়াত জলকীয়া দিছোঁ তিনিটা, যিমান জ্বলা খায় সিমান হিচাপত দিব জলকীয়া, আৰু নহৰু দিছোঁ দুফুটা, ডাঙৰ ডাঙৰ অকণমান নহৰু কিফুটা, কিয়নো বেছি নহৰু দিলেও বহুত বেছি বেয়া লাগিব, নহৰু গোন্ধটো আহি থাকিব, সেয়েহে মই দুফুটা নহৰু দিছোঁ। আৰু এই দুপিচ দিছোঁ আদা, বহুত বেছি দিয়া নাই, দুপিচ দিছোঁ, খাই টেষ্টি লাগিব। আৰু ইয়াৰ লগত মিক্স কৰিছোঁ সোৱাদ অনুযায়ী নিমখ। আপোনালোকে যিমান খায় সিমান দি ল'ব, গমেই পাব কিমান দিব লাগে। নিমখ দিছোঁ মই ইয়াতে, আৰু এইখিনি গোটেইখিনি মই একেলগে এইটো কাৰণে দি লৈছোঁ, গোটেইখিনি যেতিয়া একেলগে মিক্স কৰি মিক্সিত পিচা যায় তেতিয়াহ'লে ধুনীয়াকৈ মিক্স হ'ব। নিমখো দি দিছোঁ, সেয়েহে মই এইখিনি মই মিক্সিত দি দিওঁ। আৰু কমপ্লিট হোৱাৰ পিছত আপোনালোকক দেখাই বনোৱা কমপ্লিট হৈ গ'ল। টেঙা মিক্স কৰি ধুনীয়াকৈ মই মিক্সিত পিচি ল'লোঁ। দেখিছে মই এনেকৈ টেঙা মিক্স কৰি পদুনা চাটনি খাই বহুত বেছি ভাল পাওঁ। আপোনালোকে কেনেকৈ পদুনা চাটনি খাই জনাব? বৰা বনোৱাৰ কাৰণে মই লৈছোঁ ইয়াতে নৰসিংহ পাত আৰু ভেদাইলতা পাত কটাৰীয়ে কাটি লৈছোঁ, কাৰণ মিক্সিত পিচিবলৈ হ'লে যদি পাতবোৰ ডাঙৰ ডাঙৰ হৈ থাকে তেনেহ'লে মিক্সিত পিচোঁতে টাইম লাগে, সেয়েহে মই কটাৰী দি মিহি মিহিকৈ কাটি লৈছোঁ। আৰু মিহি মিহিকৈ কাটি ল'লে মিক্সিত পিচাত অলপ সহজ হয়, মানে সোনকালে পিচা যায়, সেয়েহে মই কটাৰী দি মিহি মিহিকৈ কাটি লৈছোঁ, দুইবিধ পাত মিক্স কৰি লৈছোঁ। এয়া নৰসিংহ আৰু ভেদাইলতা পাত আছে ইয়াত, আৰু তাৰ লগত লৈছোঁ এয়া তিনিফুটা নহৰু লৈছোঁ, বহুত বেছিও নহৰু নিদিওঁ কাৰণ গোন্ধ ওলাব, সেয়েহে তিনিফুটা নহৰু দিছোঁ সোৱাদটো ভাল আহিবৰ কাৰণে। আৰু লৈছোঁ জলকীয়া, জলকীয়া কিন্তু মই বেছিকৈ দিছোঁ, আপোনালোকে যিমান খায় সিমান জ্বলা দিব, মই পাঁচটা দিছোঁ কাৰণ মই জ্বলা বেছিকৈ হ'লে বৰাটো খাই ভাল পাওঁ, সেয়েহে পাঁচটা জলকীয়া দিছোঁ। আৰু যদি জালুক থাকে তেনেহ'লে আপোনালোকে জালুকো দিব পাৰিব। এতিয়া মই এইখিনি মিক্সিত পিচি লওঁ, তাৰপিছত আপোনালোকক দেখাইছোঁ বৰা কেনেকৈ বনাম। এয়া মোৰ মিক্সিত ভেদাইলতা আৰু নৰসিংহ পাত মিক্স কৰি পিচা হৈ গ'ল, পিচি ল'লোঁ মই ধুনীয়াকৈ। এতিয়া মই বৰা বনোৱা আৰম্ভ কৰোঁ, আপোনালোককো দেখাম। এতিয়া মই ইয়াৰ লগত বেচন মিক্স কৰিম, আৰু বেচন মিক্স কৰি বৰা বনাম। আপোনালোকে জানে নৰসিংহ পাত আৰু ভেদাইলতা পাত শৰীৰৰ কাৰণে কিমান বেছি ভাল, বৰা বনাই নেখালে আঞ্জা বনাই খাব পাৰে আপোনালোকে, মাছ দি আঞ্জা বনাই খালে বহুত বেছি ভাল লাগে মাছৰ লগত, আৰু বৰা বনাই খোৱা টেষ্টিটো বেলেগ হয় আৰু আঞ্জা বনাই খোৱা টেষ্টিটো বেলেগ হয়। এয়া মই মিক্স কৰি আছোঁ বেচন, বেচনখিনি এনেদৰে মিক্স কৰি লওঁ, যিমান পৰিমাণৰ বেচন প্ৰয়োজন হয় সিমান পৰিমাণৰে দিব। এতিয়া মোৰ বেচন দিয়া হৈ গ'ল, এইখিনি মই ধুনীয়াকৈ মঠি লওঁ, অকণমান মঠি লৈ বৰা বনোৱা আৰম্ভ কৰোঁ। এনেদৰে ধুনীয়াকৈ মঠি লওঁ, যিমান পৰিমাণৰ বেচন প্ৰয়োজন হয় সিমান পৰিমাণৰ বেচন দিব। মোৰ বৰা বনাব পৰাকৈ ৰেডি হৈ গ'ল,
ধুনিয়া কই মই বেসন দি মিক্স কৰি ললো বহুত বেছি টানো কৰা নাই বহুত বেছি ঢিলাও কৰা নাই দেখিছেনে আপোনালোকে যিমানখিনি বেসনৰ প্ৰয়োজন হয় সিমানখিনি বেসন দি ল'ব এতিয়া মই এনেদৰে সৰু সৰু লাড্ডু কৰি বৰা বনোৱা আৰম্ভ কৰোঁ আঙুলিৰে অকণমান বহল কৰি দিব বহল কৰি চাওক বৰাইয়া দেখিছেনে কেনেকুৱা বৰা বনাইছোঁ মই গোটেইখিনি এনেদৰে কমপ্লিট কৰি লওঁ বনাই তাৰপিছত আপোনালোকক দেখাই আছোঁ এয়া মোৰ গোটেইখিনি বৰা বনোৱা কমপ্লিট হৈ গ'ল দেখিছেনে মই কেনেদৰে বনালোঁ এতিয়া মই তেলত ভাজা আৰম্ভ কৰোঁ আৰু ভাজাৰ সময়ত আপোনালোকে এয়া মই কেৰাহীত ৰিফাইন দিলোঁ মই ৰিফাইনত ভাজিম যিকোনো তেলতে ভাজিব পাৰিব ৰিফাইনতে ভাজিব লাগিব তেনেকুৱা নহয় এয়া মোৰ গোটেইখিনি দিয়া হৈ গ'ল এনেদৰে গোটেইখিনি মই ৰিফাইনত পুৰি লওঁ আৰু পুৰি লোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ এতিয়া মই এপিনে লৈছোঁ টুকুৰা টুকুৰিকৈ বিলাহী কাটি লৈছোঁ আৰু লৈছোঁ এটা কণী আৰু লৈছোঁ পিঁয়াজ জলকীয়া মই কণী আৰু বিলাহী মিক্স কৰি ভাজিম আৰু আপোনালোককো দেখাম অকণমান মই আজি বহুত চিম্পুলত তিনিটা সৰু সৰু ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ সেয়েহে মোৰ বৰা বনোৱাটো হৈ গ'ল আৰু পদুনা চাটনি বনোৱা হৈ গ'ল বিলাহী আৰু কণী মিক্স কৰি ভাজি খাই বহুত বেছি টেষ্টি লাগে আপোনালোকে খাইছেনে নাই মই নাজানো বাৰু কিন্তু মই খাই বহুত টেষ্টি পাওঁ যদি কোনোবাই খোৱা নাই তেনেহ'লে এবাৰ বিলাহী আৰু কণী মিক্স কৰি ভাজি খাব বহুত এয়া মই তেলত দিলোঁ পিঁয়াজ আৰু জলকীয়া অকণমান পিঁয়াজ মই বেছিকৈ দিছোঁ কাৰণ পিঁয়াজ বেছিকৈ দিলে বিলাহী আৰু কণী বহুত টেষ্টি লাগে খায় সেয়েহে মই পিঁয়াজ বেছিকৈ দিছোঁ এতিয়া পিঁয়াজখিনি অকণমান ভাজি লওঁ ভাজি লোৱাৰ পিছত বিলাহী দিম তাৰপিছত বিলাহী খাব পৰাকৈ ভাজিম আৰু বিলাহী খাব পৰাকৈ ভাজি হোৱাৰ পিছত মই কণী মিক্স কৰিম চাই থাকক কেনেকৈ বনাওঁ এয়া পিঁয়াজখিনি অকণমান ৰঙা হৈ গ'ল এতিয়া মই ইয়াত দিম নিমখ সোৱাদ অনুযায়ী দিম নিমখ এয়া মই দিলোঁ নিমখ যিমান পৰিমাণৰ নিমখ প্ৰয়োজন সিমান দিব তাৰপিছত দিম মই হালধি এয়া দিলোঁ মই হালধি এতিয়া অলপ লাৰি দিওঁ এতিয়া মই পিঁয়াজতে হালধি আৰু নিমখ দি ল'লোঁ এতিয়া অকণমান লাৰি দি ইয়াত বিলাহী দি দিওঁ এয়া অকণমান লাৰি দিছোঁ মই এতিয়া মই বিলাহী দি দিওঁ ইয়াত এয়া মই দিলোঁ বিলাহী এয়া মই বিলাহী দিলোঁ দেখিছেনে কি ধুনীয়া কালাৰ আহিছে এতিয়া মই অলপ লাৰি দিওঁ আৰু বিলাহীখিনি যেতিয়ালৈকে খাব পৰা নহয় তেতিয়ালৈকে ভাজি থাকিম আৰু যেতিয়া বিলাহীখিনি খাব পৰাকৈ ভজা হ'ব তেতিয়া মই শেষত কণী দিম কণী দিলে আপোনালোকক দেখাইছোঁ এনেদৰে মই বিলাহীখিনি গোটেইখিনি খাব পৰাকৈ ভাজি লওঁ তাৰপিছত আপোনালোকক কণী দিলে দেখাই আছোঁ এয়া বিলাহী খাব পৰাকৈ ভজা হৈ গ'ল এতিয়া মই ইয়াৰ লগত মিক্স কৰোঁ কণী মানে কেঁচা কণীটো ইয়াত ভাঙি দি দিওঁ মই কণীটো কেঁচা কণীটো বিলাহীৰ লগত দি দিলোঁ এতিয়া গোটেইখিনি মিক্স কৰি ভাজি লওঁ 5 মিনিটমান কণীটোৰ সৈতে বিলাহীখিনি ভাজিম আৰু ভজাৰ পিছত মই নমাই দিম খাব পৰাকৈ ৰেডি হৈ যাব বিলাহী আৰু কণী ভজা হৈ গ'ল খাব পৰাকৈ ৰেডি হৈ গ'ল মই গেছটো অফ কৰি দিলোঁ এতিয়া নমাই লওঁ আৰু খাবৰ কাৰণে ৰেডি হওঁ এতিয়া আমাৰ খাব পৰাকৈ ৰেডি হৈ গ'ল খোৱা আৰম্ভ কৰোঁ এপিনে হ'ল ইয়া বিলাহী আৰু কণী মিক্স কৰি ভাজি আৰু বাতিত হ'ল পদুনা আৰু নেমুৰ চাটনি আৰু ইপিনে হ'ল নৰসিংহ আৰু ভেদাইলতাৰ বেচন মিক্স কৰি বৰা আজি তিনিটা সৰু সৰু ৰেচিপি ভিডিঅ' আপোনালোকক দেখালোঁ কেনেকুৱা লাগিল চাই ভিডিঅ'কেইটা আপোনালোকে শেষত জনাবলৈ নাপাহৰিব কিন্তু তেনেহ'লে এতিয়া মই খোৱা আৰম্ভ কৰোঁ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল আজি মোৰ ৰেচিপি ভিডিঅ'টো চাই কেনে লাগিল বাৰু আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিলে বুলি আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱীলৈ প্লিজ শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো অল কৰি দিব
তেতিয়াহে আপুনি আহিবলগীয়া ভিডিঅ'বোৰ সকলোতকৈ সোনকালে পাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ ইমানে, মই আকৌ মোৰ নেক্সট ভিডিঅ'লৈ আপোনালোকক লগ পাম। বাই বাই।